নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ চৰকাৰী ঘৰ সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ সাৰ্ভে আৰম্ভ হৈছে। এই সাৰ্ভেৰ বাবে আপোনালোকে লগত কি ডকুমেণ্টছ সাজু কৰি ৰাখিব আৰু আপোনালোকে যদি চৰকাৰী ঘৰ পাব বিচাৰে, চৰকাৰী ঘৰৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব, সম্পূৰ্ণ তথ্যখিনি আপোনালোকে জানিব পাৰিব আজি ভিডিঅ'টোৰ জৰিয়তে। বিশেষভাৱে যিসকলৰ এতিয়ালৈকে পকী ঘৰ নাই তেখেতসকলৰ বাবে এই আঁচনিখনে যথেষ্ট সুবিধা আগবঢ়াইছে। আপোনাৰ অঞ্চলত যদি এনে কোনো ব্যক্তি আছে যিজনে প্ৰকৃততে চৰকাৰী ঘৰ পাব লাগে কিন্তু পোৱা নাই, তেতিয়াহ'লে আপুনিও এই ক্ষেত্ৰত তেখেতক সহায় কৰিব পাৰে। এতিয়া প্ৰথমতে চাওক, প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত সম্ভাৱ্য হিতাধিকাৰী কেনেকৈ চিনাক্ত কৰিব। আৱাস প্লাছ 2024 জৰীপ বুলি এইবাৰ উল্লেখ কৰা হৈছে। এই জৰীপ নিম্নলিখিত যিকোনো এক ধৰণেৰে সম্পন্ন কৰা হ'ব। প্ৰথমতে গাঁও সভা হ'ব আৰু ASRLMৰ সখীসকলৰ সহায়ত প্ৰাথমিক জৰীপ হ'ব। মানে যিসকল জীৱিকা সখী বা অন্যান্য সখীসকল আছে তেওঁলোকৰ জৰিয়তে প্ৰথমতে প্ৰাথমিক জৰীপ হ'ব আৰু প্ৰাথমিক তালিকা প্ৰস্তুতৰ বাবে দ্বিতীয় পৰ্যায়ৰ গাঁও সভা হ'ব। তালিকাৰ প্ৰাথমিক খচৰা ৰাজহুৱা প্ৰদৰ্শন হ'ব আৰু আপত্তি নিষ্পত্তি কাল ইয়াত আপত্তি নিষ্পত্তি দৰ্শোৱা হ'ব। বিধানসভা সমিতিৰ পৰীক্ষা হ'ব। নেক্সট জিলা পৰ্যায়ৰ সমিতিৰ অনুমোদন। নেক্সট আৱাস প্লাছ 2024 এপৰ জৰিয়তে পূৰ্ব পঞ্জীয়নকৃত জৰীপকাৰীৰ দ্বাৰা জৰীপ। নেক্সট আহিলে জৰীপ। আপোনালোকে নিজেও চৰকাৰী ঘৰৰ বাবে এতিয়া জৰীপ কৰিব পাৰিব। কেনেকৈ পাৰিব চাওক, পৰিয়ালৰ যিকোনো সদস্যই এই জৰীপ কৰিব পাৰিব। আধাৰৰ সহায়ত বাধ্যতামূলক KYC আৰু প্ৰয়োজনীয় নথিপত্ৰ প্ৰদান। পৰিয়ালৰ এজন সদস্যক সম্ভাৱ্য হিতাধিকাৰী হিচাপে চিনাক্তকৰণ। ছাৰ্ভেৰ সময়ত হিতাধিকাৰীসকলে কি তথ্য হাতত মজুত ৰাখিব লাগিব সেই সম্পৰ্কত আপোনালোকে জানি লওক। যিহেতু তৎক্ষণাতে তথ্যখিনি আপোনালোকে দিবলৈ যাওঁতে এই তথ্যসমূহ আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ হ'ব। প্ৰথম হ'ল আপোনালোকৰ আধাৰ কাৰ্ড। পৰিয়ালৰ সকলোৰে আধাৰ কাৰ্ড থাকিব লাগিব আৰু আপোনালোকৰ ঘৰত যদি MGNREGAৰ জব কাৰ্ড আছে তেতিয়াহ'লে সেই জব কাৰ্ড আপোনালোকে মজুত ৰাখিব। আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ সংযোজিত হৈ আছে নাই সেই কথাটো আপোনালোকে গুৰুত্ব দিব। যদি আপোনালোকৰ একাউণ্টৰ লগত আধাৰ সংযোজিত নাই তেতিয়াহ'লে অতি সোনকালে কৰি ল'ব। ধন্যবাদ।